ছাবস্ক্ৰাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' ন'টিফিকেশ্যন সকলোতকৈ আগত পায়। বৰ্তমানবীসকল এটা খুব আচৰিত খবৰ দিবলৈ লৈছোঁ আজিৰ ভিডিঅ'টোৰ আৰম্ভণিতেই। এজন পুৰুষে মাত্ৰ 60 টকা খৰচা কৰি পালে 1 কোটি টকা। বৰ্তমানবীসকল ৱেষ্ট বেংগলৰ এজন পুৰুষে 60 টকাৰ লটৰী ক্ৰয় কৰি লাভ কৰিলে 1 কোটি টকা আৰু তেখেতে এক ৰাতিৰ ভিতৰতে বনি গ'ল কোটিপতি। আপোনালোকে বাৰু এনেধৰণৰ কেতিয়াবা লটৰী প্ৰাইজ পাই পাইছে নেকি হেভি এমাউণ্টৰ? কমেণ্ট কৰি জনাব। তো বন্ধুসকল আজিৰ ভিডিঅ'ত এনেধৰণৰ বহুত আপোনালোকক খবৰ জনাম, সেয়েহে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক এটা কৰিব এনেধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। বিশ্ব স্বাস্থ্য সংস্থাই জনাইছে যে ফেব্ৰুৱাৰী মাহত কৰোণাৰ তৃতীয়টো ঢৌ আহিব আৰু তৃতীয়টো ঢৌ কৰোণাৰ নহয়, অমিক্ৰণৰ তৃতীয়টো ঢৌ আহিব আৰু অমিক্ৰণৰ তৃতীয়টো ঢৌ কৰোণা ভাইৰাছৰ প্ৰথম আৰু ছেকেণ্ড ঢৌটোতকৈও বিশাল আৰু বেছি প্ৰভাৱশালী হ'ব বুলি জনাইছে। সেয়েহে আপোনালোকে অকণমান সতৰ্কিত হৈ থাকিব। আপোনালোকৰ বাৰু জ্বৰ চৰ্দি এনেকুৱা কিবা ধৰণৰ বৰ্তমান চিম্পটম আছে নেকি গাত? কমেণ্ট কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনালোকৰ যদি টেক্স ফাইলিং কৰে তেনেহ'লে আপোনালোকৰ বাবে এটা ভাল খবৰ। 31 ডিচেম্বৰ 2021 আপোনালোকৰ বাবে লাষ্ট সময়সীমা বান্ধি দিছে। আপোনালোকে যদি 31 ডিচেম্বৰ 2021 ভিতৰত আপোনালোকৰ ই ফাইলিং কৰে বা আপোনালোকৰ টেক্স যদি ফ্লাপ কৰে তেনেহ'লে আপোনালোকে পেনাল্টি ভৰিব নালাগে, নহ'লে আপোনালোকে ভৰিব লাগিব পেনাল্টি। বৰ্তমানবীসকল এতিয়ালৈকে যিসকল নেকি কৃষকৰ পইচা সোমোৱা নাই তেওঁলোকৰ বাবে এটা খুব জৰুৰী নিৰ্দেশনা। তেওঁলোকৰ হয়তো KYC লাগি থাকিব পাৰে, গতিকে 25 তাৰিখৰ আগতেই KYC ফৰ্ম ফিলআপ কৰিবলৈ জনাইছে। তো KYC ফৰ্ম ফিলআপ কৰিবলৈ হ'লে আপোনালোকে যাব লাগিব CSC চেণ্টাৰত বা আপোনালোকে PM কিষাণৰ অফিচিয়েল ৱেবছাইটতো গৈ নিজেও পাৰিব। আৰু অন্যহাতে এটা হেল্পলাইন নম্বৰো জাৰি কৰিছে আপোনালোকৰ বাবে, মই স্ক্ৰীণত দেখাই দিছোঁ। এই নম্বৰটোত আপোনালোকে কল কৰিও আপোনালোকে আপোনালোকৰ KYC সম্পূৰ্ণ কৰিব পাৰিব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আপোনালোকেতো নিশ্চয় কেতিয়াবা নহয় কেতিয়াবা বাইক গাড়ী চলাই ৰাজপথত যায়েই। তো বন্ধু বান্ধৱীসকল আপোনালোকৰ যদি কেতিয়াবা কিবা কাৰণত চালান কাটে তেনেহ'লে আপোনালোকে সেই চালানৰ পইচা তৎকালীন নিদিও আপোনালোকে আদালতত গৈ সেই চালানখন প্ৰত্যাহ্বান জনাব পাৰে। আপোনালোকলৈ এটা নতুন নিয়ম, যদি কিবা ভুলতে আপোনালোকৰ চালান কাটে তেনেহ'লে সেই চালানৰ প্ৰপাৰ ৰিজন দি আপোনালোকে আদালতত সেই চালানখন প্ৰত্যাহ্বান জনাই আপোনালোকে পইচা নভৰাকৈ ওলাই আহিব পাৰে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। বন্ধুবান্ধৱীসকল পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত ওলাইছে চাকৰি। পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ তৃতীয় বৰ্গৰ বাবে 1004টা, চতুৰ্থ বৰ্গৰ বাবে 377টা আৰু ড্ৰাইভাৰৰ পদৰ বাবে প্ৰায় 10টা পোষ্ট ওলাইছে। তো বন্ধুসকল 17 ডিচেম্বৰৰ কেবিনেটৰ বৈঠকত এই সিদ্ধান্ত লোৱা হৈছে। এতিয়ালৈকে পদসমূহ কেনেকৈ এপ্লাই কৰিব লাগে পৰ্টেলসমূহ দিয়া নাই, কিন্তু যেতিয়াই ওলাব মই আপোনালোকক ইয়াৰ ওপৰত নিশ্চয় জনাম যে কেনেকৈ এপ্লাই কৰিব লাগিব। তো বন্ধুসকল আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে। কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, কোনটো ভাল লাগিলে কোনটো বেয়া লাগিলে সেইটো কমেণ্ট কৰি জনাব। পুনৰ এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ কাৰণে বৰ্তমান বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।